নমস্কাৰ, মোৰ নাম হৈছে অভিজিৎ গোস্বামী। আপোনালোকক মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি কেইদিনমানৰ পৰা ফেচবুক আৰু হোৱাটছএপত খুব কম, কিন্তু ফেচবুকত বহুত বেছি কেইখনমান ফটো, মানে নিজৰ নামটো অসমীয়াত লিখা থাকে, আৰু তাতে যিহেতু বিহুৰ ছিজন, বিহুত মানে আপোনাৰ ঢোল, পেঁপা, কপৌফুল আৰু পখিলা, চৰাই আদি দি পেলাই এখন নিজৰ নামটো অসমীয়াত বনোৱা হয়, আৰু ফটোখন দেখি সঁচাকৈ ভালো লাগে। আৰু সেই ফটোখন চবেই বিচাৰে নিজৰ নামত বনাই ল'বলৈ। আৰু কেনেকৈ বনায় আচলতে, মই কি এপছ ইউজ কৰি পেলাই সেই ফটোখন বনাওঁ, আপোনালোকক এই ভিডিঅ'টোত সম্পূৰ্ণৰূপে খুব সুন্দৰকৈ দেখুৱাবলৈ যত্ন কৰিছোঁ। আৰু যদি আপোনালোকে এই ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই, তেনেহ'লে আপোনালোকে এক মিনিটৰ ভিতৰত এই ফটোখন, আপোনালোকে নিজৰ নামৰ ফটোখন নিজেই আপোনালোকে বনাই ল'ব পাৰিব। গতিকে আহক এই ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। এনেকুৱা ধৰণৰ ধুনীয়া ফটো বনাবৰ কাৰণে আপোনালোকৰ এটা দৰকাৰ হ'ব এটা মোবাইল এপৰ, মানে প্লে ষ্টোৰত যাব, প্লে ষ্টোৰত গৈ চাৰ্চ কৰিব পিক্সেল লেব, PIXELLAB। মই ডাউনলোড কৰি ৰাখিছিলোঁ, মই অ'পেন কৰিম। অ'পেন কৰি দিয়াৰ লগে লগে ইয়াত আপোনালোকে বিভিন্ন ধৰণৰ ডিজাইন দেখা পাব। এইখিনি ইউজ কৰি আপোনালোকে বনাব পাৰিব, কিন্তু এইখিনি ইমান ভাল নালাগিব। গতিকে আমি এতিয়া আখৰ লিখিব লাগিব। আখৰ লিখিবলৈ হ'লে নিউ টেক্সত আপোনালোকে দুবাৰ চুব লাগিব, ডাবল টাচ কৰাৰ পিছতে আপোনালোকৰ কীবোৰ্ডখন খোল খাব, আপোনালোকে আখৰ লিখিব পাৰিব। গতিকে আপোনালোকে আখৰটো লিখি ল'ব, আৰু ইয়াৰ তলতে পাঁচটা অপশ্যন আছে দেখিছে, সেই পাঁচটা অপশ্যন ব্যৱহাৰ কৰি আপোনালোকে ইয়াৰ বেকগ্ৰাউণ্ড আৰু আখৰৰ ডিজাইন ফটোখন সুন্দৰকৈ বনাব পাৰিব। গতিকে আমি এতিয়া ফটোখন বনাম, বেকগ্ৰাউণ্ডটো চেঞ্জ কৰিম, চাইন আপ অপশ্যনত গৈ পেলাই ফৰ্ম গেলেৰী কৰিম। তো গেলেৰীত কিছুমান ফটো মই অলৰেডি ডাউনলোড কৰি ৰাখিছিলোঁ, আপোনালোকে গুগলৰ পৰা গৈ পেলাই যিকোনো ফটো আপোনালোকে ডাউনলোড কৰি ৰাখিব লাগিব, যিখন ভাল পায় সেইখন আপোনালোকে ইয়াত চুই দিব। চুই দিয়াৰ লগে লগে আপোনালোকৰ যিটো বেকগ্ৰাউণ্ড আছে, বেকগ্ৰাউণ্ডটো সম্পূৰ্ণৰূপে চেঞ্জ হৈ যাব। দেখিছে বেকগ্ৰাউণ্ডটো চেঞ্জ হৈ গৈছে। এতিয়া আমি ইয়াৰ আখৰ লিখিম, যিহেতু আমাৰ বৰ্তমান অসমীয়াত চলি আছে, গতিকে আমি টিপিকটো চেঞ্জ কৰিলোঁ, মই অসমীয়া কৰি লৈছোঁ। মই উদাহৰণস্বৰূপে মোৰ নামটো মই আপোনালোকক বনাই দেখুৱাম, গতিকে মোৰ নামটো লিখি লওঁ। দেখিছে নামটো আহিছে অকল বগা, গতিকে আমি ইয়াৰ বেকগ্ৰাউণ্ডটো চেঞ্জ কৰিম। তো বেকগ্ৰাউণ্ডটো চেঞ্জ কৰিবৰ কাৰণে আপোনালোকে যিটো দুই নম্বৰ অপশ্যন আছে, সেই অপশ্যনটোত আপোনালোকে চোৱাৰ পিছত টেক্সাৰ বুলি এটা অপশ্যন আহিব, আপোনালোকে যিটো ব্লু কালাৰ গেলেৰী দেখিছে তাত আপোনালোকে চুই দিব। বৰ্তমান গামোচা চলি আছে, গতিকে গামোচাই মই ডাউনলোড কৰি ৰাখিছিলোঁ, আপোনালোকে চুই দিয়াৰ লগে লগে দেখিছে মোৰ বেকগ্ৰাউণ্ডটো অট'মেটিকেলি গামোচা হৈ গৈছে। আপোনাৰ গামোচাৰ বেকগ্ৰাউণ্ডটো এডজাষ্ট কৰিব পাৰিব। এতিয়া আমি ইয়াৰ আখৰটো আৰু ধুনীয়া কৰিম। যদি আপোনালোকে কাৰ্ভ কৰিব বিচাৰিছে, তেনেহ'লে আখৰটো বেছি দীঘল হ'লে কাৰ্ভ কৰিলে ভাল লাগে, গতিকে আমাৰ কাৰ্ভৰ প্ৰয়োজন নাই। আৰু ইয়াতে যিখিনি আছে ষ্ট্ৰক, শ্বেডো, সেইখিনি আমি এতিয়া ইউজ কৰিম। সেইখিনি আমি ইউজ কৰি আখৰটো ধুনীয়া কৰিম। আৰু এই বস্তুটো মই অলপ স্পীডত আপোনালোকক দেখুৱাই দিছোঁ, যিটো এই মই লাহে লাহে কৰিলে ভিডিঅ'টো বহুত দীঘলীয়া হ'ব। আপোনালোকে যিমানেই ব্যৱহাৰ কৰিব সিমানে আখৰটো দেখিবলৈ ধুনীয়া হ'ব। গতিকে মোৰ আখৰটো সুন্দৰভাৱে হৈ উঠিছে। ইয়াৰ পিছত মই তিনি নম্বৰ অপশ্যনটোত গৈ ইম্পৰ্ট কৰিম। ইম্পৰ্ট কৰোঁতেনে কিছুমান ফটো মই ডাউনলোড কৰি ৰাখিছিলোঁ, যিহেতু বৰ্তমান বিহুৰ ছিজন হয়, চ' মই জাপি আৰু গামোচা ডাউনলোড কৰি ৰাখিছিলোঁ। তো মই এতিয়া সেইখন দিম। ইয়াৰ বেকগ্ৰাউণ্ডটো দেখি যে য়েল্ল' আছে, তো আমি এইটো আঁতৰাব লাগিব। তো ইয়াত আঁতৰাবৰ কাৰণে যিটো ইৰিজ কালাৰ আছিলে, তো সেইটোত আমি আনেবল কৰিম, কিন্তু আনেবল কৰি দিয়াৰ পিছত দেখিছে যে হালধীয়া বেকগ্ৰাউণ্ডটো আমাৰ আঁতৰি যোৱা নাই। এতিয়া আমি যিডাল ইৰেজাৰ আছে সেইডাল আমি চুম, চুই পেলাই আমি নিজেই বেকগ্ৰাউণ্ডটো আঁতৰাবলৈ চেষ্টা কৰিব লাগিব। তো আপোনালোকে ইৰেজাৰৰ দ্বাৰা সেই বেকগ্ৰাউণ্ডটো ধুনীয়াকৈ আঁতৰাই ল'ব পাৰিব। এটা কথা মনত ৰাখিব, এই ফটোখনত আপোনালোকে যিমানে বেকগ্ৰাউণ্ডটো সুন্দৰকৈ আঁতৰাব সিমানে আপোনাৰ ফটোখন ধুনীয়া হ'ব। জাপি আৰু যিটো গামোচা আছিলে ধুনীয়াকৈ ওলাই পৰিব। কিন্তু এটা কথা মনত ৰাখিব, পাৰিলে আপোনালোকে ডাউনলোড কৰোঁতে ফটোখন বেকগ্ৰাউণ্ডটো হয় ব্লেক নহ'লে হোৱাইট ল'ব, তেতিয়া আপোনালোকৰ এইটো সমস্যা আহি নপৰে। গতিকে আপোনালোকে যিটো ৰাইট চিন আছে, ৰাইট চিনত আপোনালোকে এতিয়া ক্লিক কৰিব। ক্লিক কৰি দিয়াৰ পিছতে ফটোখন আমাৰ ওপৰত আহি পৰিব। দেখিছে ফটোখন সুন্দৰভাৱে আহি পৰিছে। এতিয়া আমি এই ফটোখন ইয়াত এডজাষ্টমেণ্ট কৰি ল'ম, যিমানটো দৰকাৰ হয় আপোনালোকে সিমান ধৰণে লগাই ল'ব পাৰিব। আৰু এই ফটোখন আৰু ধুনীয়া কৰিবৰ কাৰণে আপোনালোকে ইয়াত অপশ্যন আছে, চাৰি নম্বৰ অপশ্যনটোত গৈ যাব। চাৰি নম্বৰ অপশ্যনত যোৱাৰ লগে লগে যিটো শ্বেড' অপশ্যন আছে তাত আপোনালোকে এডজাষ্টমেণ্টখিনি কৰি ল'ব। আৰু দেখিছোঁ আপোনালোকৰ হালধীয়া হৈ আছে, তো আৰু দুই নম্বৰ অপশ্যনটোত গৈ পেলাই আপোনালোকে যিটো ইনাৰ শ্বেড' আছে তাত আপোনালোকে এডজাষ্টমেণ্ট কৰি দিয়াৰ লগে লগে সেইখিনি আপোনালোকৰ নাইকিয়া হৈ পৰিব। তো আমাৰ এইটো কাম হৈ পৰিছে। এতিয়া আমি তিনি নম্বৰ অপশ্যনটোত যাম, তিনি নম্বৰ অপশ্যনটোত গৈ ইম্পৰ্ট কৰিম। ইম্পৰ্টত আমি পেপাৰ ল'ম, যিহেতু মোৰ পেপাৰ অলৰেডি ডাউনলোড কৰি থোৱা আছিলে, বেকগ্ৰাউণ্ডটো ব্লেক আছিলে, চ' মোৰ এতিয়া বেকগ্ৰাউণ্ডটো আঁতৰাব লগা হোৱা নাই।
আহি পৰিছে। চ' মই পেপাৰ দুটা ল'ম, দুটা চাইডে দুটা দিলে দেখি ভাল লাগিব। পেপাৰটোত চুই দিব সেই ফটোখনত, আকৌ কপি কৰিব, দুটা আহি কৰিব আৰু ৰোটেট কৰিব। এতিয়া আপোনালোকে ৰোটেট কৰি ল'ব, ৰোটেট অপশ্যনত যাব, ৰোটেট অপশ্যনত গৈ পেলাই আপোনালোকে ৰোটেট কৰিব পাৰিব আৰু থ্ৰি ডি ৰোটেট কৰি দিয়াৰ লগে লগে আপোনালোকে উল্টা কৰি ল'ব পাৰিব। আৰু আপোনালোকে এতিয়া এই ফটোখন চুকৰ যিটো বলৰ নিচিনা অপশ্যন দেখিছে তাত চুই আপোনালোকে সৰু ডাঙৰ কৰি ল'ব পাৰিব আৰু আপোনালোকে আপোনালোকৰ জোখত আপোনালোকে বঢ়াই ল'ব। আৰু মই কেইবাখনো ফটো আপোনালোকৰ সুবিধাৰ কাৰণে মই ডাউনলোড কৰি ৰাখিছিলোঁ, চৰাই আৰু পখিলা আছে, সেইকেইটাও আনিম। ঠিক একেধৰণে মই আপোনালোকক মোবাইল দেখুৱাম, এতিয়া মই আকৌ ইম্প্ৰুভ কৰিম। চৰাই দুটা আছিলে, চৰাই দুটা দেখিছে আপোনালোকে বেকগ্ৰাউণ্ডটো হোৱাইট হয়, তো বেকগ্ৰাউণ্ডটো আপোনালোকৰ নাইকিয়া হৈ গৈছে, ইৰেজ কালাৰ কৰি দিছিলোঁ মই। চ' মই এখনো কপি কৰি দুখন বনাই ল'ম, দুটা চাইডে দুখন লগাই দিলে দেখিবলৈ ভাল হ'ব। চ' মই এটা চাইডে এখন লগাই দিলোঁ আৰু ফটোখনত ক্লিক কৰি মই এটা কপি কৰিলোঁ। কপি কৰি দিয়াৰ লগে লগে আহি পৰিছে, আকৌ মই ভিডিঅ' ৰোটেট কৰিম, আকৌ আহি পৰিছে। আকৌ মই পখিলা ল'ম, পখিলাকেইটা মই ঠিক তেনেধৰণে আঁতৰাই ল'ম আৰু মই কপি কৰি ল'ম। আকৌ মই এবাৰ থ্ৰি ডি ৰোটেট কৰিম, দেখিছে আপোনালোকে তো উল্টা হৈ পৰিছে, এইখন মোৰ ফটো কমপ্লিট হৈ পৰিছে। এনেধৰণে আপোনালোকে ফটো বনাব পাৰিব। এতিয়া আমি ফটোখন ছেভ কৰি ল'ম, যিটো আপুনি শ্বেয়াৰ অপশ্যন দেখিছে ওপৰত সেইটোত আপোনালোকে ক্লিক কৰিব আৰু ফটোখন ছেভ কৰি ল'ব। আৰু ফটোখনত আপোনালোকে এটা প্ৰজেক্ট যিটো আছে সেইটো আপোনালোকে ছেভ কৰিব, যিহেতু আপোনালোকে যদি প্ৰজেক্টটো ছেভ কৰে তেনেহ'লে সেই একেটা ফটোতে আপোনালোকে বিভিন্ন ধৰণৰ নাম আপোনালোকে চেঞ্জ কৰিব পাৰিব। আগৰ নামটো ডাবল ক্লিক কৰিব, এটা বেলেগ নাম দিব, চাব আপুনি বেলেগ নামটো ইয়াত ধুনীয়াকৈ আহি পৰিব। দেখিছে ইয়াত বেলেগ যিটো নাম দিছিলোঁ বাবু, সেই নামটো আহি পৰিছে ইয়াত ধুনীয়াকৈ। আৰু এটা কথা মই আপোনালোকক দেখুৱাই দিম, যিটো ফটোখনৰ যদি ওপৰত কিবা এটা আহি পৰে তেনেহ'লে আপুনি কেনেকৈ পৰিব। চাৰি নম্বৰ অপশ্যনটোত গৈ পেলাই টু ফ্ৰণ্ট আৰু টু বেক যিটো অপশ্যন আছে ফটোখনত চুই পেলাই আপোনালোকে টু বেক কৰি দিব, সেই বেক চাইডে ফটোখন গুচি যাব। আৰু যদি আপোনালোকে বিচাৰে যে আপোনালোকৰ এটা ৱাটাৰমাৰ্ক লাগে তেনেহ'লে আপোনালোকে দুই নম্বৰ অপশ্যনটোত গৈ পেলাই টেক্সট কৰিব, টেক্সট কৰি পেলাই আপোনালোকৰ নাম নহ'লে মোবাইল নাম্বাৰ যিকোনো আপোনালোকে দিব পাৰিব। ক্লিক কৰি সৰুকৈ যিটো দেখিছে এইটো এবি স্মাৰ্ট টেকৰ যিটো চিম্বল আছে সেইটো আহি পৰিছে। এনেধৰণে আপোনালোকে বিভিন্ন ধৰণৰ ডিজাইনৰ ফটোবিলাক বনাব পাৰিব। প্লে ষ্ট'ৰত বহুত ধৰণৰ মোবাইল এপ এভেইলেবল আছে, সেইবিলাকো ইউজ কৰি আপোনালোকে বনাব পাৰিব। এই এপটো যদি আপোনালোকে ভালধৰণে ব্যৱহাৰ কৰে তেনেহ'লে যিকোনো এপত আপোনালোকে নিজৰ নিজৰ নামৰ ফটো বিভিন্ন ধৰণৰ ডিজাইনত আপোনালোকে বনাব পাৰিব। নিজে বনালে এটাই বেনিফিট থাকে, যাতে ফটোখনৰ ওপৰত কাৰোবাৰ কণ্টেক্ট নম্বৰ, কাৰোবাৰ নাম, যেনেকৈ মেড বাই এডিটিং বাই এইবিলাক লিখা থাকে, সেইবিলাক নাথাকে। আৰু এটা ৰিকুৱেষ্ট থাকিলে আপোনালোকলৈ, যদি আপোনালোকে চেনেলটো মোৰ নতুন হয় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু সকলোলৈকে শ্বেয়াৰ কৰি দিব, যাতে সকলোৱে নিজৰ নিজৰ নামৰ ফটোবিলাক নিজে নিজে বনাই ল'ব পাৰে। আজিলৈ আহিছোঁ, ধন্যবাদ।